This is for you, bye buddy. Thank you so much. Bartalapo, Jokot Zidunyata, Unusan Hall, Safe Youth, Safe Assam Namere, Totapora, Bidailoi, Guatile Zabolisho, Mologa, Obisita, Oscar, Kinugal, Kinugal, later. Get tension in Silabna. Good, Halegila, Plovakile, Arozihobal, Amahil Peak. আৰু লগা নাই যে অৰুণাচলত প্ৰগ্ৰাম কৰি আছো অসমতে যেন প্ৰগ্ৰাম কৰিছ এনেকুৱা লাগিছে আৰু মানে একচুৱেলি কি বিহুৰ আৰু দুদিন ইয়াত থকা কথা আছিলে কাইলৈ যিটো ভেলেণ্টাইন ডে পতাকা ৰাহি গৈছে গুৱাহাটী কথা আছে না তাকে আৰু এটা ইণ্টাৰেষ্টিং কথা আমি 19 তাৰিখে আমি আহি আছো খেলিব লাগিব ক্ৰিকেট ক্ৰিকেট খেলিব লাগিব আৰু নিলপল ভাল খেলে ভাল বোলিং কৰে আৰু 19 তাৰিখে কি খেলে এটো সাবলিব কাৰণ 10000 10000
প্ৰত্যেকজনেই যদি মানে সাপোর্টিভলি লাগে আমাৰ এই অনুষ্ঠানটো তেতিয়াহলে 10,000 মানুহ হোৱাটো সাকে স্বাভাৱিক হয় কোনখন ফিল্ডত হ'ব কৈ দিয়কচোন সিকেবি কলেজ সিকেবি কলেজ সিকেবি কলেজ গতিকে কৈ দিছো আপোনালোকক 19 তাৰিখে ৰাতি হ'ব নহয় সিকেবি টিয়ক হা টিয়ক টিয়ক সিকেবি টিয়ক টিয়ক সিকেবি টিয়কৰ যিখন ফিল্ড আছে সেইখন ফিল্ডলৈকে আপোনালোকে আহক 19 তাৰিখে কেইটা বজাত আহিব 19 তাৰিখে আমি 6টা বজাৰ পৰা থাকিম 6টা বজাৰ পৰা মানে ডে নাইট ক্ৰিকেট হয় নাইট ক্ৰিকেট বুলি ধৰক আপোনালোকে আহক একদম মজা পাব আমি সকলোৱে খেলিম ভেলেণ্টাইন স্পেচিয়েল পেৰা গৰম গৰম জিলাপি চাই চাই গৰম চাই গৰম অবতৰীয়া জিলাপি ক্ৰিকেটৰ লিষ্ট বনিব নেকি টিম লিষ্ট বনি আছে কাৰণে মজা ভাল লাগিল ভাল লাগিল ওকে শিয়র বাই বাই একদম বাই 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 ওকে বাই বাই 19 তারিখে লোক পাম 19 তারিখে লোক পাই একদম একদম আমি যে কি ইউটিউবার হারিব কিন্তু মই এটা কার হয়ে খেলো চাও ইউটিউবার হয়ে খেলো না সিঙ্গার হয়ে খেলো সকলের লগত ভাল যেহেতু ইমান দূর ভিগুড়ার লগত আহিলো আর একটা কথা কও ভিগুড়া মানে সাংঘাতিক এজন ভাল খেলু এটা মানে ভাল খেলে মানে গান তো গায়ে লগতে খেলেও ভাল আৰু মাজতে আপোনালোকে গমে পাইছে বিৰাট কোহলিক ধুনীয়াকৈ লগ ধৰিলে আৰু একেলগে খেলিব পাম ভালো লাগিব এতিয়া গ'ল মই এফালে তেজপুৰ যাওঁ সামথিং স্পেচিয়েল কোনে দি পঠাইছে ভৃগু কাশ্যপ দাদা হয় নে বোকাঘাটৰ পেৰা দি পঠাইছে তোমালে কি দিছা বোকাঘাটৰ পেৰা থ্যাংক ইউ সো মাচ থ্যাংক ইউ সো মাচ কোনটো দিয়াটা